Hey everyone, welcome back to my channel, Trina's vlog. Guys, aha korisu apunalok attaye bhale kukhole ase. Aru aji moi goyesu mane amar Morigaon ekhon mane notun restaurant khulise. Jikhonor naam mane ekdin pray khuni asilu sob thaite aru sobore mukhe mukhe khuni asilu. Gotike aji bhabilu je moi ebar try kori ahu tathenu bohut mane variety dishes pua jay aru bohut tasty khana pua jay boli khunisu. Aru mane notun ke khulise gotike bhabilu ebar try kori ahu mane eni ami khabor karone mane Morigaon sarili বহুত ফলে দূৰলৈ যাব লাগে মানে তেনেকুৱা টেষ্টি খানা খাবৰ কাৰণে কিন্তু শুনিছোঁ যে এতিয়া ইয়াতে খাবলৈ পাওঁ ইমান টেষ্টি টেষ্টি খানা গতিকে মানে আজি ভাবিলোঁ এবাৰ ট্ৰাই কৰি আহোঁ আৰু আপোনালোককো ক'ব পাৰিম যে সঁচাকৈ টেষ্টি হয়নে আৰু কি কি ভেৰাইটিজ ডিছেছ পোৱা যায় তেতিয়া আপোনালোকো আহিব পাৰিব গতিকে আজি ব্লগ মই গৈ আছোঁ এতিয়া এতিয়া আমি মৰিগাঁও টাউনৰ মাজে মাজে গৈ আছোঁ আৰু অকণমান গ'লে আমি পাই যাম সেই ৰেষ্টুৰেণ্টখন গতিকে ব্লগ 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 আজি মানে টাউনত মানুহ বহুত কম কম লাগিছে নাজানো বা কিয় গাইজ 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 পালো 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 ফাইনেলি পালোহি এখনে হৈছে বৰভোজ নামটো আপোনালোকে উল্টাকৈ দেখি আছে কাৰণ মই কেমেৰাটো ফ্ৰণ্ট কেমেৰা কৰি আছোঁ আৰু এতিয়া ইয়াতে যাম আৰু আপোনালোকক দেখাম ইয়াতে কি কি এভেইলেবল হয় আৰু তাৰ খানাটো কিমান বেছি টেষ্টি হয় গতিকে আপোনালোকক দেখাম আৰু ব'লক এতিয়া ভিতৰলৈ যাওঁ আৰু ইয়াৰ নামটো হৈছে বৰভোজ ব'লক আৰু এনেকৈ ৰেষ্টুৰেণ্টখনৰ ফ্ৰণ্টতে লিখা আছে টুডে স্পেচিয়েল কি কি আছে আৰু লগতে বোলে এটা পানী বটলো ফ্ৰী পাম হাফ লিটাৰৰ গতিকে ব'লক এতিয়া ভিতৰলৈ যাওঁ ৰেষ্টুৰেণ্টখন খোলা এসপ্তাহো হোৱা নাই কিন্তু যথেষ্ট মানুহ আহিছে এতিয়াও এইটো হৈছে বৰভোজৰ ভিতৰৰ দৃশ্য আৰু কেইদিনমান পিছত হেনো ইয়াতে এচি কানেকশ্যনো কৰি দিব দাদাজনে ক'লে গতিকে বহুত আৰামত আপোনালোকে আহি খাব পাৰিব ইয়াতে খালি মানে ভাত খাম আৰু লগতে কি খাওঁ সেইটো চাই লওঁ মেনুখন আৰু ইয়াতে প্ৰত্যেকখন টেবুলতে মানে এনেকৈ ধুনীয়াকৈ ইয়াতে বৰভোজ নামটো এনেকৈ লিখা আছে আৰু লিখিলে ধুনীয়াকৈ এনেকৈ সজাই থোৱা আছে ভাল লাগিছে এইখনেই হৈছে ইয়াৰ মেনুখন গতিকে আপোনালোকে ভালকৈ চাওক কি কি ডিছেছ পোৱা যায় আপোনাৰ ফেভৰেট ইয়াতে কি কি পোৱা যায় চাওক আৰু সোনকালে আহক ৰেষ্টুৰেণ্টখনত এবাৰ খাই চাবৰ কাৰণে আৰু মেনুখনত লিখা আছে যে মৰিগাঁৱত যিখন গেলেক্সি বাৰ আছে সেইখনৰে এটা অংশ হয় এই ৰেষ্টুৰেণ্টখন একচুৱেলি গেলেক্সি বাৰৰ মালিকজনে এই ৰেষ্টুৰেণ্টখনো খুলিছে আৰু এয়া আহি গ'ল মোৰ থালি আৰু ভাবকচোন ইমান কম দামত ইমান বেছি বস্তু দিছে বাপৰে মানে এনেই মই শাকৰ ভাজি খাই ইমান ভাল নাপাওঁ প্ৰথমে মানে কৈছোঁ আৰু টেষ্টি হৈছে যিখিনিয়ে মানে শাকৰ ভাজি খাই ভাল পায় তেওঁলোকৰ মানে বহুত বেছি টেষ্টি হৈছে দেই কিন্তু বেছি কঁঠালৰ হৈছে ভাজি আৰু তাৰ লগতে দুটা চাটনি দিছে এটা হৈছে তিলৰ চাটনি আৰু তিলৰ চাটনি জ্বলা বহুত আছে দেই মানে ধুনীয়া আৰু জ্বলা আৰু তাৰ লগতে আৰু এটা চাটনি দিছে এইটো হৈছে মানে মাছৰ চাটনি শুকান মাছৰ চাটনি সবখিনি বস্তু বহুত বেছি ধুনীয়া হৈছে আৰু এটা দিছে তিতা কেৰেলাৰ ভাজি এইটো হৈছে পৰ্ক ড্ৰাই ফ্ৰাই আৰু দেখা বহুত টেষ্টি লাগিছে এপিচ খাই চাওঁ
মানে সবখিনি বস্তু বহুত টেস্টি বনাইছে ইয়াতে। মোৰ কেমেৰাটো ইমান ভাল নহয় গতিকে মানে একদম তাৰ কালাৰটো একদম ফুটাই উঠিব পৰা নাই। সো গাইজ, আজি আমি খালো চিকেন এণ্ড পৰ্কৰ থালি খালো দেই। এক্সট্ৰাকৈ আকৌ চিকেন বা এক্সট্ৰাকৈ পৰ্ক লোৱা নাই, মানে চিকেন থালি আৰু পৰ্ক থালি তেনেকৈ আছিলে, আমি তেনেকৈ খালোঁ। গাইজ, ৰেষ্টুৰেণ্টখনৰ খাচিয়াতটো হৈছে যে আপোনালোকে দিনৰ যিকোনো সময়ত আহি ইয়াতে পোৰা মাংসৰ সোৱাদ ল'ব পাৰিব, যিটো নেকি আমাৰ মৰিগাঁও টাউনৰ মাজত এতিয়ালৈকে এভেইলেবল নাছিলে দিনৰ ভাগত। গতিকে এতিয়াৰে পৰা পোৰা মাংস খাবলৈ মন গ'লে মানে সন্ধিয়া হোৱালৈ ৰ'ব নালাগে বা মৰিগাঁও টাউনৰ পৰা দূৰলৈ যাব নালাগে, আপোনালোকে বৰভোজলৈ আহিলেই হ'ল আৰু। ইয়াতে যিকোনো সময়তে আপোনালোকে পোৰা মাংস খাব পাৰিব। মই পোৰা মাংসটো আজি নাখালোঁ কাৰণ মই যোৱাকালি আহি টেষ্ট কৰি গৈছিলোঁ, পোৰা মাংসটো বহুত বেছি টেষ্টি আছিলে, কিন্তু ভিডিঅ' বনাব নহ'ল বাৰু। আৰু মানে ৰেষ্টুৰেণ্টখনৰ খাচিয়াতেই খাচিয়াত আছে, কাৰণ ইমান কম কম দামত আপোনালোকে ছাগলী মাংসৰ থালি, হাঁহৰ মাংসৰ থালি, ব্ৰইলাৰ থালি, মুৰ্গী থালি, চব থালি এনেকৈ খাব পাৰিব, বহুত টেষ্টি। আৰু গোটেই ইমান কম দামত মানে গোটেই থালিখন ভৰাই খাব পাৰিব। সো গাইজ, এইখনে আছিলে বৰভোজ ৰেষ্টুৰেণ্ট, নতুনকৈ যিখন খুলিছে মৰিগাঁও গেলেক্সি বাৰৰ ওচৰত। আপোনালোকে নিশ্চয় এবাৰ আহিব আৰু এবাৰ ট্ৰাই কৰিলে নিশ্চয় মানে এৰিব নোৱাৰিব আৰু ঘনাই ইয়ালৈ আহি থাকিবলৈ মন যাব। গতিকে এইটোৱে আছিলে ভিডিঅ'টো, যদিহে ভাল লাগিল তেনেহ'লে এটা লাইক আৰু এটা কমেণ্ট কৰিবলৈ একদম নাপাহৰিব। বাই বাই।